বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতাৰ জয়ন্ত দাসৰ ঘৰ ক'ত, ঘৰত বাৰু তেখেতৰ কোন কোন আছে, তেখেতৰ শিক্ষাগত অৰ্হতা কিমান আৰু বহুতো নজনা কথা আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। তেনে বেছি দেৰি নকৰি বলক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আমাৰ সকলো মৰমৰ অভিনেতাৰ জয়ন্ত দাসৰ জন্ম হৈছিল 1969 চনৰ উজান বজাৰত। তেওঁ দেউতাকৰ নাম হৈছে পুলিন চন্দ্ৰ দাস আৰু মাতৃৰ নাম হৈছে তমল কুসুম দাস। তমল কুসুম দাস এগৰাকী শিক্ষয়িত্ৰী। বৰ্তমান তেখেতৰ পৰিয়ালত তেখেতৰ পত্নী মানসী দাস এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী, লগতে তেখেতৰ কন্যা জুহী দাস। অভিনেতাজনৰ শিক্ষাগত অৰ্হতা বুলি ক'লে তেখেতে কৰ্টন কলেজৰ পৰা গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। নায়ক, কন্যাদান, কাদম্বৰী আদিকে ধৰি অসমৰ কেইবাখনো জনপ্ৰিয় বোলছবিত অভিনয় কৰিছিল জয়ন্ত দাসে। এই মহান অভিনেতাজনক ৰাজপথতে এনেকৈ অপব্যৱহাৰ কৰাটো কিমান গ্ৰহণযোগ্য, কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, নতুনকৈ যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।